তো গাইজ, আজি প্ৰসেনজিৎ দা আমাৰ লগত আছে আৰু হেঙুল থিয়েটাৰত লগ পাই গ'লো। 2022 একেলগে আছিলোঁ হেঙুল থিয়েটাৰত, তাৰপিছত লকডাউনৰ পৰা বন্ধ হৈ গ'ল, এতিয়া আকৌ একেলগে আছে, ভাল লাগিছে। তো হাই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰিয়েল ভিডিঅ' কম্পেনি। আৰু গাইজ, আমাৰ বাৰীৰ পিছফালে এইবাৰ আছে হেঙুল থিয়েটাৰ। তো এয়া চাওক, সৌখন হেঙুল থিয়েটাৰ, সৌখন। অ' ভাই, আজি হেঙুল থিয়েটাৰ চাবি না? হা, তো এতিয়া বলক আপোনালোকক অলপমান থিয়েটাৰৰ এটা নক্সা দেখাই আনো। তো গাইজ, পাই গ'লো থিয়েটাৰ, হেঙুল থিয়েটাৰ। তো এতিয়া ভিতৰলৈ বলক, দেখাই আছো কি কি আছে ভিতৰত, বলক। তো গাইজ, এয়া চাওক থিয়েটাৰৰ মঞ্চ কিমান ডাঙৰ, এয়া চাওক গাইজ। তো ৰাতিটো ইয়াতে আহিব নোৱাৰোঁ, তো ইয়াৰ পৰা দেখাই দিছোঁ দিনতে কেনেকুৱা হয়, আৰু উঠি দেখাম, মঞ্চত উঠি দেখাম কেনেকুৱা হয়। আৰু ইয়ালৈকে আহে আগলৈকে, মানে হিৰইন হিৰইন ইয়ালৈকে আহে। এয়া চাওঁ, তলত বহি আছে, ঘুমি আছে। তো এইবিলাকে হৈছে সেইবিলাক বস্তু যিবিলাক থিয়েটাৰত বহুত প্ৰয়োজন, আৰু এইবিলাক নহ'লে থিয়েটাৰ এখন নহয়। তো থিয়েটাৰ চাবি আজি? আজি কি দিব? ৰঘুনাথ। নাটক নকৰিলেও এনে হ'লেও থিয়েটাৰৰ মঞ্চত উঠি চাওঁ, কেনে এটা ফিলিংছ হয় মানে নিজকে। আৰু এইখনে হৈছে হেঙুল থিয়েটাৰৰ মঞ্চ। আৰু হেঙুল থিয়েটাৰৰ মঞ্চত উঠি কি দেখাব এয়া চাওক। ওপৰফালে লাইট আৰু ওপৰফালে খালী, মানে ইয়াত মানুহ বহি থাকে, ইয়াৰ পৰা লাইট মানে কণ্ট্ৰল কৰে ওপৰত বহি বহি। আৰু ওপৰফালটো চাওক, বাহিৰে মানে একেবাৰে খালী আৰু, মানে ৰচা চচা লাগিলে বা ছেটিংছবিলাকো ইয়াৰ পৰাই বনোৱা হয়, বাঁহবিলাকত মানে থৈ মানে গাঁঠি দি। গাইজ, পিছলৈ হ'লেও নাটক কৰিম ভৱিষ্যতে। দাদাই মঞ্চৰ পিছফালে এইবিলাক ছেটিংছ কৰি আছে, মানে মঞ্চ সেইফালে মঞ্চৰ পিছফালে কাম কৰি আছে। দাদা, আপুনি কি কণ্ট্ৰল কৰে ইয়াৰ পৰা? পিছফালৰ পৰা কৰে। তো এয়া চাওক থিয়েটাৰৰ গছ, এইবিলাক দেখাত বহুত ডাঙৰ ডাঙৰ লাগে। তো গাইজ, এতিয়া হেঙুল থিয়েটাৰ চাব লাগে, আৰু গেলাৰীৰ টিকট এটা কাটি লওঁ, 100 টকা মাত্ৰ, বেছি নহয়। তো দিয়ক, চাও দিয়ক। সংকল্পজিৎ হাজৰিকাৰ পৰিচালনাৰ এই বছৰৰ। তো গাইজ, থিয়েটাৰৰ ভিতৰত মানুহ চাওকহে গেলাৰীত, আৰু ইফালে মানুহ অহাই নাই, এতিয়াও আহিব বাকী আছে। তো দিয়ক, দেখাই আছোঁ। মই মানুহ আহিব নোৱাৰো।
মই আপোনাৰ পৰা ল'ম আপোনাৰ পৰা যিকোনো মই আপোনাক ক'ব নালাগে কিন্তু মই মানুহ মাৰিব নোৱাৰোঁ ভাল ঘৰলৈ যাব গতিকে প্লিজ থিয়েটাৰ এখন ভালদৰে চলিবলৈ মেইন লাগিব নটৰাজ আশীৰ্বাদ আৰু গাইজ এইটো হৈছে থিয়েটাৰৰ মেকআপ ৰুম এয়া সকলো একেলগে মেকআপ কৰি আছে গাইজ আজি প্ৰসেনজিৎ দা আমাৰ লগত আছে আৰু হেঙুল থিয়েটাৰত লগ পাই গ'লোঁ দাদা আপোনাৰ হেঙুল থিয়েটাৰত কিমান বছৰ হ'ল হেঙুল থিয়েটাৰত মই 2009-10 প্ৰথম আহিছিলোঁ থিয়েটাৰত তেতিয়া তেনেকৈ 3 বছৰ থাকিলোঁ 3 বছৰ থাকি আকৌ মই বৃন্দাবন থিয়েটাৰলৈ গ'লোঁ তাৰপিছত কহিনুৰলৈ গ'লোঁ আকৌ হেঙুল থিয়েটাৰলৈ আহিলোঁ তাত তেতিয়া আকৌ 2 বছৰ থাকিলোঁ তাৰপিছত আকৌ ৰাজমুখতলৈ গ'লোঁ তাৰপিছত 2 বছৰ থাকিলোঁ ভাল লাগিছে খুব ভাল লাগিছে অলপ আগত আহি পালোঁ আৰু শুৱালকুছিৰ ওচৰতে আমি কেইদিনমান আগতে থিয়েটাৰ কৰিয়ে গৈছোঁ এই শুৱালকুছিৰ ওচৰতে হয় 6 কিলোমিটাৰমান হয় 7 কিলোমিটাৰমান ভাল লাগিছে আজি নাটকৰো ভাল লাগিল দৰ্শকেও খুব ঠাণ্ডাকৈ চাই আছে নাটকখন মনোযোগেৰে খুব ভাল লাগিল আৰু এইবাৰ আপুনি মানে প্ৰসেনৰ লগত একেলগে অভিনয় কৰিছে কেনেকুৱা লাগিছে আপোনাৰ ভাল লাগিছে মই প্ৰথম আমি 2019-2020 একেলগে আছিলোঁ হেঙুল থিয়েটাৰত তাৰপিছততো লকডাউনত বন্ধ হৈ গ'ল এতিয়া আকৌ একেলগে আছে ভাল লাগিছে ঠিক আছে দিয়া আজি হেঙুল থিয়েটাৰ শেষ হৈ গ'ল আজিৰ প্ৰথম নিশা আছিল তো বহুত ভাল লাগিল আৰু প্ৰসেনজিৎ দাও মানে বহুত মানে ভাল আৰু আমাক মানে মানে না কৰা নাই আৰু না কৰা নাই পুৰা আমাৰ লগতে আছে লাষ্টলৈকে আমি যোনটো কৈছো বোলে প্ৰসেনজিৎ এটা চেলফি মানে প্ৰসেনজিৎ দাই কৈছে আহক আহক হ'ব হ'ব তো বহুত বেছি ভাল লাগিছে এনেকুৱা মানে হিৰো হিৰোইন মানে বেছি এটিটিউড নাই আৰু বহুত ভাল লাগিছে তো আজিলৈ ইমানেই দিছোঁ থেংকছ ফৰ ৱাচিং বাই বাই